নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মই পৱন বৰদলৈ সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। প্ৰিয় বন্ধু বান্ধৱীসকল, ইতিমধ্যে আমাৰ পৰীক্ষাৰ সময় আহি পৰিছে আৰু কেইটামান ঘণ্টাৰ পাছতেই অৰ্থাৎ দেওবাৰে আমাৰ এক্সাম হ'বলৈ গৈ আছে। অসম পুলিচ ABOBৰ লগতে APR আৰু গাৰ্ডছমেনৰ বন্ধু বান্ধৱী সকললৈ মোৰ চেনেলৰ তৰফৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আশা কৰোঁ আপোনালোকৰ এক্সামটো যাতে ভাল হয়। এতিয়া আৰু কেইটামান ঘণ্টাহে বাকী আছে মাত্ৰ, গতিকে এতিয়া ইমান ভয় খোৱাৰ কথা নাই। আপোনালোকে নিশ্চিন্ত থাকক, যিমান দিন কষ্ট কৰিলে এই কষ্টৰ সাৰ্থকতা আমাৰ 20 ফেব্ৰুৱাৰীতে আহিব, যিহেতু এক্সামটোৰে আমাৰ লাষ্ট ষ্টেজ। গতিকে এই এক্সামটো দিব যোৱাৰ আগতে আমি কি কি কথা মনত ৰাখিব লাগিব তাৰ বিষয়ে আজি মই এই ভিডিঅ' মাধ্যমেৰে চমুকৈ ক'বলৈ চেষ্টা কৰিম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু কথাখিনি জানিব। গতিকে কেইবাটাও এক্সাম দিয়াৰ অভিজ্ঞতাৰে মই এটা কথা আপোনালোকক স্পষ্টকৈ কওঁ যে আমি এক্সাম দিবলৈ যোৱাৰ আগতে আমাৰ ডকুমেণ্টছখিনি শুদ্ধকৈ আমি লৈ গৈছোনে নাই সেইখিনি চোৱাটো খুবেই দৰকাৰ। আমাৰ এডমিটখনতে সকলো ডকুমেণ্টছ উল্লেখ থাকে কি কি ডকুমেণ্টছ লৈ যাব লাগিব। আমি প্ৰথমে ডকুমেণ্টছ নিবলৈ লাগিব বুলি ক'লে আমাৰ আইডেণ্টি কাৰ্ডখন লৈ যাব লাগিব, যিকোনো এখন আইডেণ্টি কাৰ্ড, ভোটাৰ কাৰ্ড হওক, আপোনাৰ আধাৰ কাৰ্ড হওক, পান কাৰ্ড হওক, ড্ৰাইভিং লাইচেন্স হওক, লগতে আপুনি নিজৰ এডমিট কাৰ্ডখনো লৈ যাব লাগিব যিখন পুলিচৰ আমাৰ ৰিটেন এক্সামৰ কাৰণে ওলাইছে। তাৰপাছত আপোনালোকে ফটো একপি লৈ যাব লাগিব, সেই কপি হৈছে পোষ্ট কাৰ্ড চাইজৰ ফটো। এতিয়া পোষ্ট কাৰ্ড চাইজৰ ফটো বুলি ক'লে বহুতে নাজানে পোষ্ট কাৰ্ড চাইজটোনো কেনেকুৱা, গতিকে আপোনালোকে যদি ইউটিউব গুগলত চাৰ্চ কৰি চাই পোষ্ট কাৰ্ড চাইজ ফটো ইন ইণ্ডিয়া বুলি মাৰে, তেতিয়াহ'লে আপোনালোকে ওলাব যে চাইজটো 14 cm x 9 cm ওলাব। গতিকে আপোনালোকে প্ৰায় এবেগেট মানে হৈ যায়গৈ, গতিকে তেনেকুৱা এখন ফটো উলিয়াই ল'ব। বহুতে পাছপোৰ্ট চাইজ ফটো লৈ যাবগৈ, শেষত গৈ পেলাই যেতিয়া পোষ্ট কাৰ্ড চাইজ আমাৰ ফটো বিচাৰিব তেতিয়া অসুবিধা হ'ব। গতিকে আপোনালোকে হয়তো সিহঁতে এক্সামত জমা লয় নলয় সেইটো পিছৰ কথা, আপোনাক আমাৰ যিহেতু এডমিটত লিখা আছে যে পোষ্ট কাৰ্ড চাইজ ফটো লৈ যাব লাগিব, গতিকে পোষ্ট কাৰ্ড চাইজৰ ফটো এখনো আপোনালোকে লৈ যাব। আৰু কি কি ডকুমেণ্টছ লৈ যাব লাগিব সেইখিনি গোটেইখিনি আপোনাৰ এডমিটখন যদি পঢ়িছে তাতে গম পাবই কি কি ডকুমেণ্টছ লৈ যাব লাগিব বা কি কি নিব নোৱাৰিব। গতিকে মেইন কথা হ'ল পোষ্ট কাৰ্ড চাইজৰ ফটো, গতিকে এইটোৱে আপোনালোকক মই জনালোঁ। লগতে বহুতে কি কলম ব্যৱহাৰ কৰিব, দামী বহুতে এক্সামৰ কাৰণে বহুতে দামী কলম কিনি লৈ যায় আৰু বহুতে কম দামী কলম লৈ যায় লিখিব পাৰে। গতিকে কলম দামী কম দামী বুলি কোনো কথা নাই, আপোনালোকে ব্যৱহাৰ উপযোগীকৈ যিটো আপোনালোকে লিখি ভাল পায় সেইটো লৈ গ'লেই হয়। কিন্তু ইয়াত এটা কথা মনত ৰাখিব লাগিব যে আপুনি কলমটো ডাইৰেক্ট দোকানৰ পৰা কিনি লৈ এক্সামত যাতে ব্যৱহাৰ নকৰে, কাৰণ আমি এটা কলম কিনি লৈ যোৱাৰ পাছত আমি প্ৰথমত যেতিয়া আমি প্ৰথম অৱস্থাত যেতিয়া লিখোঁ তেতিয়া খহটাখহটি হৈ থাকে, লিখিবলৈ বৰ এটা ভাল নালাগে যিমানে দামী কলমেই হওক বা কম দামী কলমেই হওক। আপোনালোকে যদিহে কলম এটা কিনি লয় এদিনৰ আগতে কিনি ল'লে বা যেতিয়া আপোনালোকে কিনিব কিনাৰ পাছত যিকোনো এখন মানে ব্লেংক পেপাৰত আপোনালোকে কলম লিখিবলৈ চেষ্টা কৰক, অলপ ইউজ কৰি লোৱাৰ পাছত কলমটো লিখিবলৈ প্ৰায় মানে ভাল হয়। গতিকে তেতিয়া সেই কথাটো মনত ৰাখিব যে আপোনাৰ যিকোনো এটা কলম ডাইৰেক্ট দোকানৰ পৰা কিনি গৈ পেলাই ৱেবছাইটখনত আপোনালোকে ফিল আপ নকৰে। আৰু লগতে ৱেবছাইটখনত ফিল আপ কৰোঁতে আপোনালোকে খুব সাৱধানে ফিল আপ কৰিব, যেতিয়া আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ লিখিবলৈ হয় বা যিকোনো বুকলেটৰ নাম্বাৰ লিখিবলগীয়া হয় তেনেকৈ এইখিনি আপোনালোকে যেতিয়া লিখিব সেইখিনি পূৰা সাৱধানতা অৱলম্বন কৰিব, কাৰণ আমাৰ 10-15 মিনিটৰ আগতেই আমাক ৱেবছাইটখন দি দিয়ে। অৰ্থাৎ সেইখিনি সময়তে আমি যিকোনো আমাৰ এপ্লিকেশ্যন নাম্বাৰ হওক, আমাৰ ৰোল নাম্বাৰ হওক, গোটেইখিনি ফিল আপ কৰিব পাৰোঁ। গতিকে সেইখিনি ফিল আপ কৰোঁতে আপোনালোকে লাহে লাহে খুব সাৱধানেৰে ফিল আপ কৰিব, যদি সেইখিনি এটা ভুল কৰি দিয়ে নহয় আপোনাৰ ভুল কৰি দিয়াৰ লগে লগে আপোনাৰ গোটেই জীৱন ধ্বংস হয়। গতিকে সেইটো আপোনালোকেতো নতুন এখন ৱেবছাইট নিদিয়ে আপোনাক, গতিকে সেইখনত আপোনাৰ যদিহে ৰোল নাম্বাৰটো লিখাত ভুল কৰি দিয়ে বা ফিল আপ কৰা ভুল কৰি দিয়ে সেইখিনি আপোনালোকে বিৰাট পস্তাব লাগিব পিছলৈ, গতিকে সেইখিনি ভুল নকৰিব। লাগিলে এটা কুৱেশ্যন ফিল আপ কৰোঁতে হয়তো ভুল হৈ যাব পাৰে, আপোনালোকে চি দিব চিত গুল কৰিব লাগিছিলে, হয়তো ডিত গুল কৰি পালে, কিন্তু সেইটো ইমান ডাঙৰ কথা নহয়, আপোনালোকে তেতিয়া হাফ নম্বৰ যাব। কিন্তু আপোনালোকে যদি দুই ঠাইত যদি আপোনাৰ ৰোল নম্বৰ আপুনি 3 গুল কৰি দিয়ে সেইখিনি আপুনি তেতিয়াতো না কথাই শেষেই আৰু ক'বলৈ গ'লে। গতিকে ইমানেই আপোনালোকে ভয় খাব নালাগে। লগতে MCQ ট্ৰিক্স বুলি ক'বলৈ গ'লে চাওক, 100-টা কুৱেশ্যন থাকে, গতিকে ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, ক'লেতো বহুত কথা ওলায়। গতিকে 100-টা যিহেতু কুৱেশ্যন থাকে, আপোনালোকে প্ৰথম অৱস্থাত যিহেতু আমাৰ 2 ঘণ্টা সময় থাকিব, যদিহে মেথছ বেছিকৈ দিয়ে বা তেনেধৰণে কুৱেশ্যন আহে হয়তো আপোনালোকে যদি টাইম মেইনটেইন কৰিব নোৱাৰে গতিকে বৰ এটা দিগদাৰী হৈ যাব। সেইকাৰণে আপোনালোকে 100-টা কুৱেশ্যন আপোনালোকে যিটো আপোনালোকে বেছি ভাল পায়, আপোনালোকে যদি ইংৰাজীত বেছি চোকা যদি ইংৰাজী কৰিবলৈ চেষ্টা কৰিব, যদি অংকত বেছি চোকা অংক বেছি কৰিবলৈ চেষ্টা কৰিব। কথাটো এইটোৱে যে আমি যেতিয়া ভাল লগা বস্তু এটা প্ৰথমৰ পৰাই আমি কৰিবলৈ চেষ্টা কৰিম, মনটো অট'মেটিক ভাল হৈ আহিব, পজিটিভ হৈ আহিব, যেতিয়া আমাৰ পিছৰ কুৱেশ্যনকেইটা নজনা কুৱেশ্যনকেইটাতো আমাৰ ভয় নালাগিব। যদি প্ৰথম অৱস্থাতে আপুনি নজনা কুৱেশ্যনকেইটা আপোনালোকে কৰিবলৈ চেষ্টা কৰে নহয়, তেতিয়া আপোনালোকে ভয় খাব, পিছলৈ আপোনালোকে জনা কুৱেশ্যনকেইটা আপোনালোকৰ কনফিউজ হৈ থাকিব, এইটো হয়নে নহয়, এইটো হয়নে নহয়।
তেনেধৰণৰ কথা। গতিকে একৰ পৰা এশটা কুৱেশ্যনত প্ৰথমৰ পৰা যদি আপোনালোকে কৰে যিকেইটা আপুনি 100% চিয়'ৰ হয় সেইকেইটা কুৱেশ্যন প্ৰথমত চেষ্টা কৰিব। একৰ পৰা এশটা কুৱেশ্যন লাগিলে পঢ়ক, একো ডাঙৰ কথা নহয়। যিকেইটা 100% চিয়'ৰ সেইকেইটা কুৱেশ্যন কৰিবলৈ প্ৰথমত চেষ্টা কৰক। তাৰপাছত জনা নজনাৰ মাজত যিকেইটা কনফিউজ থাকে সেইকেইটা কৰিব চেষ্টা কৰিব। তাৰপিছতহে একেবাৰে নজনাকেইটা যুঁজিব। আৰু এটা প্ৰশ্নত, বিশেষকৈ মেথছৰ প্ৰশ্ন, এটা প্ৰশ্নত আপোনালোকে 4-5 মিনিট কেতিয়াও নুযুজাবই। খুব যদি এটা অংক যদি আপোনালোকে কৰি আছে, কৰি থাকোঁতে অংকটো 5 মিনিট 10 মিনিট লাগি গৈছে এটা অংকতে, সেই অংকটো আপোনালোকে কৰিবলৈ বাদেই দিয়ক। সেইটো ওলাই নোলাই পাছৰ কথা, সেইটো বাদেই দিয়ক। কাৰণ আপোনালোকে যদি হাফ মাৰ্কৰ কাৰণে এটা অংকত যদি 5 মিনিট সময় যাবলগীয়া হয়, তেতিয়াহ'লে বাকীখিনি আপুনি জনা কুৱেশ্যনো থাকি যাবগৈ। গতিকে এইখিনি ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিব যাতে আপোনালোকে সময়টো মেইনটেইন কৰিব পাৰে। এম চি কিউ কুৱেশ্যন মানে ট্ৰিকটো এইটোৱে, আপুনি জনা কুৱেশ্যনকেইটা প্ৰথমে অৱস্থাত কৰক আৰু যিটো কুৱেশ্যন আপুনি পৰা নাই, উলিয়াব পৰা নাই, সেইটো বাদ দিয়ক। গতিকে কথাখিনি আপুনি যদি জনা কুৱেশ্যনটোতো 1 নম্বৰ পাব, নজনা চৰি জনা কুৱেশ্যনটো আপুনি 7 নম্বৰ পাব, নজনা কুৱেশ্যনটো আপুনি লাগি থাকিনো কি, আপুনি 7 নম্বৰ গ'লে যাওক, একো ডাঙৰ কথা নহয়। গতিকে 100টা কুৱেশ্যন ফিল আপ কৰিব, যিহেতু আমাৰ এম চি কিউ কুৱেশ্যনত আমাৰ নিগেটিভ মাৰ্কিঙো নাই এ বি ইউ বিত। গতিকে ইমানেই কথা, আৰু কথাখিনি ইমানেই, যিমানখিনি ক'বলৈ গৈছোঁ আৰু কৈ থাকিলে দীঘলীয়া হ'ব। গতিকে আপোনালোকক শুভেচ্ছা জনাইছিলোঁ, আশা কৰোঁ আপোনালোকৰ যি সপোনৰ সাৰ্থকতা নিৰ্থক হ'ব খুব কম দিনতে, যিহেতু 20 তাৰিখে আমাৰ এক্সাম দেওবাৰে, তাৰ খুব কম দিনৰ ভিতৰতে আমাৰ হয়তো ৰিজাল্টো ওলাব, ফাইনেল ৰিজাল্ট। গতিকে বহুতৰে চাগে আজি সপোনতেও বহুতে এক্সাম দিব, আশা কৰিছোঁ আপোনালোকে সপোনত এক্সাম দিয়ে ভাল হ'ব। আৰু এই ৰাতি, আজি ৰাতি মানে খুব দেৰিলৈকে নাথাকিব, কাৰণ আমি শৰীৰটো সুস্থ কৰি ৰাখিলেহে, আমাৰ মগজুটো সুস্থ কৰি ৰাখিলেহে আমি পিছদিনাখনলৈ আমি ভাল পাৰফৰ্মেঞ্চ দিবলৈ পাৰিম। গতিকে আজি বৰ ৰাতি বোলে 2টা 1টালৈ আপোনালোকে পঢ়িছে তেনেকুৱা কৰিব নালাগে। মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰাহে কৈছোঁ, বাকী আপোনালোকৰ যি শৰীৰে টানিছে বা আপোনালোকৰ মনে টানিছে বা মনে পাৰিছে, গতিকে সেইটো আপোনালোকে এডজাষ্ট কৰিব পাৰিছে যদি আপোনালোকৰ কথা। ৰাতিপুৱা খুব সোনকালে উঠিবও নালাগে, যদিহে আপোনালোকে গুৱাহাটীতে বাস কৰে তেতিয়াহ'লে যিহেতু 11টা বজাত এক্সাম, 11টা বজাত এক্সামৰ এঘণ্টা আগতহে পাব লাগে, আপোনালোকে সোনকালে পাবগৈ। আৰু যদিহে আপোনালোকৰ আঁতৰৰ পৰা যাব বা দূৰৰ পৰা যাব, তেতিয়াহ'লে আপোনালোকে সময় যাতে দেৰি নহয় সেইটো কথাও মনত ৰাখি পেলাই ধুনীয়াকৈ যাব। গতিকে সকলো বন্ধু বান্ধৱীলৈ যিসকলৰ এক্সাম আছে সকলোলৈ শুভেচ্ছা জনাইছিলোঁ, আপোনালোকে যাতে এক্সামটো ভাল হয়, অল দ্য বেষ্ট গাইজ। আৰু আশা কৰিছোঁ আপোনালোকৰ মনোকামনা এদিন নহয় এদিন পূৰ্ণ হ'ব, যদি কষ্ট কৰিছে। আজি ভিডিওটো ইমানতে সামৰিছোঁ, ধন্যবাদ, জয় অসম।